বিহু আৰু গৰু বিহুৰ দিনাই আচলতে পুৱাই গৰুক নোৱাই ধুৱাই আচলতে যি গৰু বিহু উদযাপন কৰা হয় তাক লৈ আচলতে সমগ্ৰ ৰাজ্যবাসী ব্যস্ত হৈ পৰিছে। মই বৰ্তমান উপস্থিত আছোঁ টিয়কৰ জাজি নৈ পাৰৰ এজাগুৰি অঞ্চলত আৰু এজাগুৰিবাসী ৰাইজ সকলো ওলাই আহিছে নামঘৰ প্ৰাংগণত। তেখেতলোকে এইদৰে নিজ নিজ পশুধন লৈ গোট খাইছে আৰু আমাৰ যিহেতু ৰঙালী বিহু বুলিলে আমাৰ গা সাতখন আঠখন আগে দেখিছেনে, আজি আমাৰ আইতা বা আমাৰ মাহঁতৰ পৰা আৰম্ভ কৰি সকলোৱে আজি গৰু বিহু গৰু গা ধোৱা জেগাতেই বিহু আৰম্ভ কৰিছে আৰু এই বিহু চলি থাকিব গোটেই মাহ জুৰি পেলাই। আমাৰ ৰঙালী বিহু বুলিলে আমাৰ বুকুত এটা বেলেগ ধৰণৰ টান আহি যায় আৰু আমি মানে কি ক'ম এক্সাইটেড হৈ থাকোঁ, খুব এক্সাইটেড হৈ থাকোঁ। গতিকে আমি বিহু বুলিলে আমাৰ খুবেই ভাল লাগে আৰু সকলোকে আমি অসমবাসী সকলোকে আমাৰ এই জেগাৰ পৰা এই গৰু বিহু গৰু গা ধোৱাৰ থলীৰ পৰাই বহুত বহুত শুভকামনা জনাইছোঁ। বহাগ বিহুৰ ৰং ৰহস্যৰ মাজত যাতে আমাৰ কৃষিজীৱী মানুহৰ পৰৱৰ্তী সময়ত কৃষি পথাৰবিলাক হালি জালি উঠি আহে সেইটো কামনা কৰিলোঁ। কাতি বিহু কঙালী, মাঘৰ বিহু ভোগালী, বহাগৰে বিহুতে আমি কৰোঁ ধেমালি। আপোন গৰু বিহুটিক আৰু মাহজোৰা কাৰ্যসূচীৰে তেওঁলোকে আচলতে গোটেই বহাগৰ মাহটোত এইদৰে আনন্দ উল্লাসৰ মাজেৰে আপোন বিহুটি তেওঁলোকে উদযাপন কৰি যাব বুলি এই মুহূৰ্তত মন্তব্য কৰিছে।